নমস্কাৰ মই ৰুবি স্বাগত জনাইছোঁ আপোনালোকক মোৰ চেনেললৈ কালি নাৰ্চাৰীৰ পৰা অলপ ফুল আনিলোঁ ভাবিলোঁ আপোনালোকো দেখাওঁ এইয়া প্ৰথমে মই আনিলোঁ এচিয়াটিক লিলি ইয়াৰ চাইণ্টিফিক নাম লিলিয়াম এইয়া লিলিয়াম বুলিও জনা যায় এনেকৈ এজোপা ফুলত চাৰিপাহ পাঁচপাহমানকৈ ফুলে ইয়াতে এইজোপাত মোৰ চাৰিটা পাঁচটা কলি আছে এইজোপাটো পাঁচটাই কলি আছে এইজোপাত চাৰিটা কলি আছে কেনেকুৱা ৰঙৰ হ'ব নাজানো ফুলিলেহে গম পাম ইয়াৰ ৰঙা শালতহীয়া এনেকুৱা হ'লেই হয় আৰু ইয়াৰ আলুটো মই নেক্সট ইয়েৰৰ কাৰণে ছেভ কৰি ৰাখিম ফুলাৰ পিছত তাৰপিছতে আনিলোঁ মই এয়া জৰবেৰা এইজোপা ড্ৰাফ জৰবেৰা হয় ইয়াৰ গছটো একদম চাপৰ হয় আৰু ইয়াৰ ফুলবোৰ চাপৰতে ফুলে বহুত ফুলে আৰু বহুত দিনলৈকে ফুলি থাকে এইটো এই দুইজোপাও জৰবেৰা আনিছোঁ মই জৰবেৰাটো পাৰমানেণ্ট ফুল হয় ইয়াৰ ৰংকেইটা কেনেকুৱা হ'ব নাজানো ইয়াৰ এইটো হাইব্ৰীড হয় ডাঙৰ ডাঙৰে ফুলটো ফুলিব ইয়াৰো ইয়াৰ পিছত মই আনিলোঁ এই দুজোপা ফ্ৰেঞ্চ মেৰিগ'ল্ড নাৰ্জী ফুল হয় ইও চাপৰতে ফুলে একদম ফ্ৰেঞ্চ মেৰিগ'ল্ডটো এনেকুৱা সৰু চাপৰতে ফুলা গছবিলাক টাবত ৰুবলৈ ভাল হয় সেয়ে আনিলোঁ তাৰপিছত আনিলোঁ এই দুজোপা মই জিনীয়া ড্ৰাফ্ট এইও চাপৰত ফুলে বাকীবোৰ জিনীয়া যেনেকৈ বহুত ওখ ওখ হয় এইকেইজোপা ইমান ওখ নহয় চাপৰত ফুলে আৰু পূৰা বছৰটোৱেই ফুলি থাকে এইটো তাৰপাছত মই আনিলোঁ এইয়া পিটুনীয়া এইজোপা এনেকুৱা এক কালাৰৰ হয় ছিংগল কালাৰ এই ৰংটো খুব ভাল লাগিলে বাবে লৈ আহিলোঁ আৰু দুজোপা আনিছোঁ মই এইটো ডাবল কালাৰ হয় হাইব্ৰীডটো কেনেকুৱা ৰং হ'ব নাজানো ফুলিলে মই আপোনালোকক দেখাম বাৰু ৰংটো কেনেকুৱা হয় আৰু কেনেকৈ ফুলে আৰু এজোপা ফুল মোৰ ল'ৰাটোৱে পচন্দ কৰি আনিছে এইজোপা চেলচীয়া প্লামজা ইয়াৰ লোকেল যিবিলাক জাত হয় এইবিলাক বহুত ওখ ওখ হয় ডাঙৰ ডাঙৰ গছ হয় কিন্তু এইজোপা হাইব্ৰীডজোপা একদম চাপৰতে ফুলে এনেকুৱা ইয়াৰ ফুলবিলাক হালধীয়া গোলপীয়া এনেকুৱা কমলা ৰঙৰ এনেকুৱা পায় খুব ধুনীয়া লাগে ফুলিলে ইয়াৰ পিছত মই আনিলোঁ এইজোপা ক্ৰীচণ্ঠ মাম ইয়াক পদ মাম বুলিও কয় অসমীয়া তিয়ানাম ইন্দ্ৰমালতী এই হালধীয়া ৰঙৰ জাতটো মোৰ ওচৰত নাছিলে বেলেগ বগা আছে চকলেট কালাৰ আছে আৰু এনেকুৱা কেইবাটাও ৰঙৰ আছে কিন্তু এই হালধীয়া ৰংটো নাছিলে কাৰণে এইটো বিছ টকাত পালোঁ লৈ আহিলোঁ এতিয়া ইয়াত দুটাডালহে আছে এটাততো ফুলি চেপা আৰু এটা এইটো কলি ওলাই আছে নেক্সট ইয়েৰ ইয়াৰ গুৰিপৰা পোখা ওলাব আৰু নতুন নতুন বাঢ়ি যাব গছটো ইয়াৰ পিছত আনিলোঁ এনেকুৱা টাব পোন্ধৰটা বাকীখিনি কালাৰ কৰি ৰ'দত দি থৈছোঁ এইকেইটাহে ইয়াত আছে এতিয়া বছ আজিলৈ ইমানেই আকৌ নতুন কিবা আনো যদি আপোনালোকক দেখাম ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ